সামৰণি পৰিল ভাৰতজোৰ ন্যায় যাত্ৰাৰ অসমৰ কাৰ্যসূচী আঠদিনীয়া কাৰ্যসূচীৰে অসমত চলাৰ কাৰ্যসূচীৰ পিছত সমাপন ঘটি এতিয়া পশ্চিমবংগত সমাপ কৰিলে গতিকে ৰাহুল গান্ধীৰ এই ভাৰতজোৰ ন্যায় যাত্ৰাৰ এই কাৰ্যসূচী অসমত কি ধৰণৰ এতিয়া প্ৰভাৱ পেলাব সেয়া এতিয়া পৰ্যবেক্ষণ আৰু বিশ্লেষণৰ সময় আহি পৰিলে আমাৰ সৈতে সাংসদ গৌৰৱ গগৈ উপস্থিত আছে তেখেতৰ পৰা মন্তব্য জানিব বিচাৰিছো না মই ভাবিছো ৰাহুল গান্ধী ডাঙৰীয়া আমাক অসমক এটা উপহাৰ দি গল অন্যায় বিৰুদ্ধে মাত মাতিবলৈ এটা সাহস দি গল আৰু সেই সাহস আপোনালোকে অনাগত দিনত চাব এতিয়া যিমান বেজ আমাৰ মহিলাসকলে বৰ্তমান চৰকাৰে এই যে লোন মেলাৰ যোগেদি আবদ্ধ কৰি তেওঁলোকক যে মিছা প্ৰতিশ্ৰুতি দিছে প্ৰথমে মহিলাসকলে তেওঁলোকৰ নিজৰ অধিকাৰ বিচাৰিব যে এনেধৰণৰ মিছা প্ৰতিশ্ৰুতি যদি আবদ্ধ কৰিলে তেওঁ কেতিয়াও সুবিধা পাব যুৱকখিনি যে আজি দেখা পাইছে যে আজি তেওঁলোকক সংস্থাপন দিয়া নাই তেওঁলোকক ভাবুকি দিয়া গৈছে তেওঁলোকক চাকৰি দিয়াতকৈ তেওঁলোকৰ হাতত শিলগুটি দি তেওঁলোকক কোৱা গৈছে যে আমাৰ কংগ্ৰেছৰ গাড়ীত আমাৰ চিচা ভাঙিবলৈ তেওঁলোকে সুধিব যে আমি এইখিনি কাম বিজেপিৰ কাৰণে কৰিলোঁ আমি ভূপেন বৰাৰ ডাঙৰীয়াৰ লগত কাৰ্য কৰিলোঁ এতিয়া আমাৰ চাকৰি দিয়ক এইখিনি লৈ এই যে সাহস যে দিছে এইটো ৰাহুল গান্ধী ডাঙৰীয়াৰ এটা উপহাৰ আমাৰ অসমক ভাৰতজোৰ ন্যায় যাত্ৰাৰ যোগেদি দি থৈ গৈছে বহুত বাধা বিঘিনিৰে আগবাঢ়িলে আৰক্ষীৰ গোচৰ ৰুজু হ'ল আৰু জানিব পৰা মতে ৰাতিপুৱা ভাগত যোৰহাট আৰক্ষী আহি উপস্থিত হৈছিলেহি আৰু যিগৰাকী নিৰাপত্তাৰক্ষী প্ৰাক্তন সেইগৰাকীৰ ব্যক্তিগত এখন জাননী এখন প্ৰেৰণ কৰিছে গোটেই সেইটোৱে কৈছো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসম আৰক্ষীয়ে এতিয়া চোৰ ডকাইতিক নধৰে কয়লা মাফিয়াক নধৰে কাঠ মাফিয়াক নধৰে চুপাৰী মাফিয়াক নধৰে পল্ট্ৰি মাফিয়াক নধৰে আমাৰ গৰু ছাগলী মাফিয়াক নধৰে এয়া হ'ল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৰাৱণ ৰাজ য'ত আৰক্ষীসকলে চোৰ ডকাইতক নধৰি আজি বিৰোধী দলক আজি ধৰিবলৈ চেষ্টা চলাইছে হিমন্ত বিশ্ব শৰ্মা কৈছিলে ৰাহুল গান্ধী যেতিয়াই এই যাত্ৰা শেষ কৰিব আসনৰ সংখ্যা বৃদ্ধি হ'ব আপোনাৰ মতে ২৪ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছে এই মুহূৰ্তত কিমানখন চাওক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আজি যে মূল ছবি যে তেওঁ দেশৰ ভিতৰত আটাইতকৈ ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী এই কথাটো এতিয়া প্ৰকাশিত হৈ গৈছে ৰাজহুৱা হৈ গৈছে সকলোৱে গম পাই গৈছে অসমৰ ৰাইজে গম পাইছে আৰু তেওঁলোকে কৈছে যে এতিয়া মুখ্যমন্ত্ৰী মাত্ৰ নিজৰ লংকা বৃদ্ধি কৰিলে নহ'ব সকলোৱে আজি ইয়াত উন্নতি প্ৰগতি বিচাৰে আৰু এয়া হ'ল আমাৰ কংগ্ৰেছৰ দায়িত্ব যে আমি সকলোকে সংস্থাপন দিওঁ আৰু সকলোৱে তেওঁলোকে ন্যায় পাব লাগে অসমত কিমানখন পাব বুলি নিশ্চয়কৈ এই মুহূৰ্তত মন্তব্য কৰিছে সেয়া গৌৰৱ গগৈ তেখেতে লাভান্বিত হ'ব বুলি কোৱা হৈছে ২৪ৰ লোকসভা নিৰ্বাচনত বিশেষভাৱে ৰাহুল গান্ধীৰ এই পদযাত্ৰা ৰাহুল গান্ধীৰ এই ভাৰতজোৰ ন্যায় যাত্ৰা কাৰ্যসূচীৰে কিন্তু সময়ত সেয়া আচলতে কিমান কাৰ্যকৰী হয় বা সময়ত সেয়া আচলতে কিমান দূৰ দেখিবলৈ পোৱা যাব সেয়াও হয়তো পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হৈ ৰ'ব।